নমস্কাৰ জাষ্ট লাৰ্ণিং ফৰ এক্সাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে কেইটামান ইম্পৰ্টেণ্ট জিকে লৈ আনিছোঁ। উক্ত MCQ কুৱেশ্যনকেইটাই আপোনালোকক আগন্তুক আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট, আছাম পুলিচ AB বিভিন্ন ধৰণৰ পৰীক্ষাত সহায় কৰিব। আহক আৰম্ভ কৰোঁ আজি ভিডিঅ'টো। এক নম্বৰ কুৱেশ্যন, হুইচ ডে ইজ অবজাৰ্ভ এজ ৰাইনো ডে ইন আছাম? কোনটো দিন অসমত গড় দিৱস হিচাপে পালন কৰা হয়? অপশ্যন 4টা আছে, অপশ্যন 4টা আপুনি চাই লওক। এক নম্বৰত আছে 3 জুলাই, বিত আছে 19 আগষ্ট, চিত আছে 22 ছেপ্টেম্বৰ আৰু ডিত আছে 29 অক্টোবৰ। 4টা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চিত থকা 22 ছেপ্টেম্বৰ। 22 ছেপ্টেম্বৰ দিনটো অসমত গড় দিৱস হিচাপে পালন কৰা হয়। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 2, ইন হুইচ ডিষ্ট্ৰিক্ট শ্ৰী সূৰ্য পাহাৰ ইজ লোকেটেড? শ্ৰী সূৰ্য পাহাৰ কোনখন জিলাত অৱস্থিত? অপশ্যনকেইটা চাই ল'ব। ধুবুৰী, গোৱালপাৰা, দৰং, চিৰাং। অপশ্যনকেইটাৰ ভিতৰত চি নম্বৰত থকা দৰং জিলাত শ্ৰী সূৰ্য পাহাৰ অৱস্থিত। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 3, হুইচ ওৱান ইজ দ্য হাইয়েষ্ট মাউণ্টেইন ৰেঞ্জ ইন আছাম? অপশ্যনকেইটা চাই ল'ব। পাটকাই পৰ্বত আছে 8, বিত আছে নামচাই ৰেঞ্জ, চিত আছে বৰাইল ৰেঞ্জ আৰু ডিত আছে বেতহাটলি ৰেঞ্জ। এই 4টা অপশ্যনৰ ভিতৰত কোনটো শুদ্ধ হ'ব? এই 4টা অপশ্যনৰ ভিতৰত অপশ্যন চিত থকা বৰাইল ৰেঞ্জ হৈছে অসমৰ সৰ্বোচ্চ পৰ্বতমালা। কুৱেশ্যন নম্বৰ 4, সতী সাধিনী ৱাজ এ কুইন অফ হুইচ ডাইনেষ্টি? সতী সাধিনী কোন বংশৰ ৰাণী আছিল? অপশ্যনত আছে আহোম, কোচ, চুতীয়া আৰু ডিমা ত্ৰিপুৰা। কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চিত থকা চুতীয়া। সতী সাধিনী চুতীয়া বংশৰ ৰাণী আছিল। Question 5, which state is the not a cover under the jurisdiction of Guwahati High Court? কোনখন ৰাজ্য গুৱাহাটীৰ উচ্চ ন্যায়ালয়ৰ অধিকাৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত নহয়? অপশ্যন 8 আছে নাগালেণ্ড, বিত আছে মিজোৰাম, চিত আছে অৰুণাচল প্ৰদেশ, ডিত আছে ত্ৰিপুৰা। ত্ৰিপুৰা ৰাজ্যখন গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অন্তৰ্গত নহয়। Question number 6, the Assam Medical College was formerly known as অসম চিকিৎসা মহাবিদ্যালয়খন পূৰ্বতে জনা যায়। অপশ্যন 4টা দিয়া আছে, অপশ্যনকেইটা চাই ল'ব। অপশ্যনৰ ভিতৰত এ নম্বৰ অপশ্যনত থকা বেৰী হোৱাইট মেডিকেল স্কুল হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পূৰ্বতে অসম চিকিৎসা মহাবিদ্যালয়খন বেৰী হোৱাইট মেডিকেল স্কুল হিচাপে জনা যায়। Question number 7, who is the first Assamese to climb Mount Everest? মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম অসমীয়াজন কোন? অপশ্যন 4টা আছে। অপশ্যনৰ ভিতৰত অপশ্যন নম্বৰ বিত থকা তৰুণ শইকীয়া হৈছে শুদ্ধ উত্তৰ। তৰুণ শইকীয়াই প্ৰথম মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছিল। তেখেতে প্ৰথম অসমীয়া। Question number 8, by area wise Assam is the biggest state in the India? এলেকাৰ ভিত্তিত অসম ভাৰতৰ বৃহত্তম ৰাজ্য। অপশ্যনকেইটাৰ ভিতৰত অপশ্যন ডিত থকা 17 নম্বৰ হৈছে এৰিয়াৰ ভিতৰত অসম ভাৰতৰ ভিতৰত বৃহত্তম ৰাজ্য। Question number 9, আত্মনুসন্ধান ইজ এ অটোবায়োগ্ৰাফি ৰাইটেন বাই? আত্মনুসন্ধান ৰচনা কৰা এখন আত্মজীৱনী, এখন কাৰ আত্মজীৱনী হয়? অপশ্যনত আছে হোমেন বুঢ়াগোহাঁই, কনকসেন ডেকা, নগেন শইকীয়া আৰু মাহী বৰা। অপশ্যনৰ ভিতৰত এ নম্বৰ অপশ্যনত থকা হোমেন বুঢ়াগোহাঁই আত্মজীৱনীখন হৈছে আত্মনুসন্ধান। Question number 10 হৈছে who was the first to start the system of land surveying in Assam? অসমত কোনে প্ৰথম ভূমি জৰীপৰ ব্যৱস্থা আৰম্ভ কৰিছিল? অপশ্যন এ আছে গদাধৰ সিং, বিত আছে ৰুদ্ৰ সিং, চিত আছে নৰনাৰায়ণ, ডিত আছে উদয়াদিত্য সিং। তলৰ ভিতৰত এ নম্বৰ অপশ্যনত থকা গদাধৰ সিংহই প্ৰথম ভূমি জৰীপৰ ব্যৱস্থা আৰম্ভ কৰিছিল। কাৰেক্ট আনচাৰ হৈছে গদাধৰ সিং। 11 নম্বৰ কুৱেশ্যন, হুইচ ডিষ্ট্ৰিক্ট ৱাজ দ্য প্ৰিভিয়াছলি known as বাংমৰা এণ্ড চাংমাই পথাৰ? কোনখন জিলা পূৰ্বতে বাংমৰা আৰু চাংমাই পথাৰ নামেৰে জনাজাত আছিল? অপশ্যনত আছে শিৱসাগৰ, যোৰহাট, তিনিচুকীয়া আৰু গোলাঘাট। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি তিনিচুকীয়া। তিনিচুকীয়া প্ৰথমে বাংমৰা আৰু
চাংমাই পথাৰ নামে জনাজাত আছিল 12 নম্বৰ কুৱেশ্যন হু ইজ দ্য এপইণ্ট এজ ফাৰ্ষ্ট পোষ্ট এম্বেচাডৰ অফ আছাম অসমৰ প্ৰথম ক্ৰীড়া দূত হিচাপে কোনে নিযুক্তি লাভ কৰিছিল অপশ্যনত আছে হিমা দাস অংকুশী বৰা শিৱ থাপা এণ্ড মহাদেৱ ডেকা শুদ্ধ হৈছে অপশ্যন 8 থকা হিমা দাস প্ৰথম স্পৰ্ট এম্বেচাডৰ অসমৰ আছিল 13 নম্বৰ কুৱেশ্যন হুইচ আছামিজ ৰাইটাৰ ইজ অলছ' ন'ন এজ উপন্যাস সম্ৰাট কোনজন অসমীয়া সাহিত্যিকক উপন্যাস সম্ৰাট বুলি জনা যায় অপশ্যন 4টা আছে এত আছে শৰৎচন্দ্ৰ গোস্বামী বিত আছে লক্ষ্মীনাথ বেজবৰুৱা চিত আছে ৰজনীকান্ত বৰদলৈ আৰু ডিত আছে কৃষ্ণকান্ত সন্দিকৈ ইয়াৰ ভিতৰত শুদ্ধ হৈছে ৰজনীকান্ত বৰদলৈ অসমীয়া উপন্যাসৰ সম্ৰাট হিচাপে জনা যায় 14 নম্বৰ কুৱেশ্যন হোৱাট ইজ দ্য মিনিং অফ দ্য ৱৰ্ড আই ইন দ্য ফেষ্টিভেল নেম আলি আই লিগাং উৎসৱৰ নামত আই শব্দটোৰ অৰ্থ কি এত আছে চিড ফ্ৰুট ট্ৰি ৱাটাৰ ইয়াৰ ভিতৰত অপশ্যন বিত থকা ফ্ৰুট আলি আই লিগাঙৰ আই শব্দটোৰ অৰ্থ হৈছে ফ্ৰুট 15 নম্বৰ কুৱেশ্যন দ্য বৈশাগু ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইচ এথনিক গ্ৰুপ অফ আছাম বৈশাগু উৎসৱ অসমৰ কোনটো জনগোষ্ঠীয়ে পালন কৰে অপশ্যন আছে বড়ো দেউৰী ডিমাছা আৰু ৰাভা বৈশাগু বড়োসকলে পালন কৰে 16 নম্বৰ কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড ইন ওদালগুৰি ডিষ্ট্ৰিক্ট বন্যপ্ৰাণী অভয়াৰণ্যসমূহৰ ভিতৰত কোনখন ওদালগুৰি জিলাত অৱস্থিত অপশ্যনত আছে চক্ৰশিলা বৰনদী আমচাং আৰু পুৰা চাপৰি শুদ্ধ উত্তৰ হৈছে অপশ্যন বি বৰনদী 17 নম্বৰ কুৱেশ্যন দ্য ৰেইন ফৰেষ্ট ৰিজাৰ্ভ ইনষ্টিটিউট ইজ আছাম ইজ লোকেটেড অসমৰ বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানটো ক'ত অৱস্থিত অপশ্যন আছে ডিফু ধুবুৰী ডিব্ৰুগড় আৰু যোৰহাট শুদ্ধ উত্তৰ যোৰহাট বৰ্ষাৰণ্য যোৰহাটত অৱস্থিত 18 নম্বৰ কুৱেশ্যন হামৰেন ইজ দ্য হেডকোৱাৰ্টাৰ অফ হুইচ ডিষ্ট্ৰিক্ট হামৰেন হৈছে যাৰ এখন জিলাৰ মুখ্য কাৰ্যালয় অপশ্যনত আছে কাছাৰ ডিমা হাছাও কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং উত্তৰ হৈছে ৱেষ্ট কাৰ্বি আংলং হামৰেন হৈছে কাৰ্বি আংলঙৰ ৱেষ্ট কাৰ্বি আংলং জিলাৰ মুখ্য কাৰ্যালয় 19 নম্বৰ কুৱেশ্যন দ্য নভেল অভিযাত্ৰী ৱাজ ৰিটেন বাই অভিযাত্ৰী উপন্যাসখনৰ লেখক অপশ্যন আছে এ বি চিত অৰুণ শৰ্মা চেনা দেৱী নিৰুপমা বুঢ়াগোহাঁই আৰু চন্দ্ৰপ্ৰসাদ শইকীয়া এই উত্তৰ হৈছে চি অভিযাত্ৰী উপন্যাসখনৰ লেখক নিৰুপমা বুঢ়াগোহাঁই 20 নম্বৰ কুৱেশ্যন আৰু আজি লাষ্ট কুৱেশ্যন হুইচ আছামিজ পয়েট ইজ অলছ' ন'ন এজ ধনী কবি কোনজন অসমীয়া কবিক ধনী কবি নামেৰেও পৰিচিত অপশ্যনকেইটা চাই লওক ইয়াৰ উত্তৰ হৈছে বি অপশ্যন বিত থকা বীৰেন্দ্ৰ চন্দ্ৰ বৰুৱাক ধনী কবি হিচাপে জনা যায় এইকেইটা আছে আজি প্ৰশ্নৰ উত্তৰ ধন্যবাদ